intercourse মানে pregnancy নেকি কেতিয়াও নহয় দুটামান নিৰ্ধাৰিত দিনত intercourse হলেহে আপুনি conceive কৰিব পাৰে Welcome to Me to Love Post. This is where you create a life that you cherish. আজ যদি প্ৰথমবাৰ মোৰ চেনেলটোলৈ আহিছে তেতিয়াহলে চেনেলটো নিশ্চয়কৈ subscribe কৰিব আৰু যদি আজিৰ ভিডিঅটো ভাল পায় তেতিয়াহলে like আৰু share কৰিব আজিৰ ভিডিঅটোৰ অন্তত আপোনালোকে জানিব পাৰিব কিদৰে ডিজিটেলি ইনিটো টেকনলজিৰ সহায়েৰে আপোনালোকে এটা নহয় দুটা নহয় তিনিটা নহয় ছটাকৈ প্ৰেগনেন্ট হ'বৰ বাবে ইন্টাৰকোর্সৰ দিন মই জানো আপোনালোকে পৃথিৱীৰ আন মহিলাসকলৰ দৰে কিদৰে ডিজিটেলি প্ৰেগনেন্সি প্লেন কৰিব ইনিটোৰ সহায়েৰে সেইটো জানিবৰ বাবে খুব মন কৰি আছে কিন্তু তাৰ আগতে দুটামান জৰুৰী কথা শ্বেয়াৰ কৰি লওঁ পুৰুষৰ পৰা অহা শুক্ৰাণুৱে যেতিয়া মহিলাৰ শৰীৰত উৎপত্তি হোৱা ডিম্বাণু বা এগ চেলৰ লগত মিলন কৰে তেতিয়াহে মহিলাগৰাকীয়ে কনচিভ কৰে এই প্ৰচেছটোক ফাৰ্টিলাইজেশ্যন বুলি কয় পুৰুষৰ পৰা অহা শুক্ৰাণু মহিলাগৰাকীৰ শৰীৰত তিনিৰ পৰা চাৰি দিনলৈকে জীৱিত থাকিব পাৰে আনহাতে মহিলাগৰাকীৰ শৰীৰত উৎপত্তি হোৱা এগ চেল বা ডিম্বাণু মাত্ৰ 12 ঘণ্টাৰ বাবেহে জীৱিত থাকে গতিকে এই আগৰ ছটা দিন খুবেই জৰুৰী হৈ পৰে প্ৰেগনেন্সি কনচিভৰ ইণ্টাৰকোৰ্ছৰ বাবে মিটুৰ আউটপোষ্টত মোক হাজাৰ হাজাৰ মহিলাই প্ৰশ্ন কৰে যে ধৰি লওক তেওঁৰ পিৰিয়ডছ হোৱাৰ ডেটটো 2 তাৰিখ গতিকে তেওঁলোকে মোক জনাবলৈ কয় যে তেওঁলোকৰ অভিউলেশ্যনৰ দিননো কোনটো হ'ব আপোনালোকে জানেনে দুয়োগৰাকী মহিলাৰ একেটা দিনতেই পিৰিয়ডছ হ'লেও আৰু তেওঁলোকৰ পিৰিয়ডছৰ চাইকেলটো সমান হ'লেও তেওঁলোকৰ অভিউলেশ্যনৰ দিন ভিন্ন হ'ব পাৰে যিদৰে আপুনি মই বা পৃথিৱীৰ প্ৰতিগৰাকী মহিলাই এটা এটা ইউনিক পাৰ্চনেলিটি সেইদৰে আমাৰ শৰীৰত উৎপত্তি হোৱা এষ্ট্ৰোজেন হৰ্মন আৰু লিউটিনাইজিং হৰ্মনৰ অনুপাতো ভিন্ন হয় আৰু এই দুটা হৰ্মনৰ অনুপাতেহে ডিচাইড কৰে যে আমাৰ শৰীৰত কোনদিনা কোন সময়ত অভিউলেশ্যন বা এগ ৰিলিজ হ'ব আৰু সেইটো গতিকে কাগজে কলমে গণনা কৰি নহয় ডিজিটেলি ইনিটো টেকনলজিৰ সহায়েৰেহে পৃথিৱীৰ মহিলাসকলে গণনা কৰে আৰু ই আপোনাৰ প্ৰেগনেণ্ট হোৱাৰ চান্স ইনক্ৰিজ কৰিব 89%লৈকে ইনিটো এটা স্মাৰ্টফোন কানেক্টেড অভিউলেশ্যন ডিভাইচ হয় ইয়াক কিনাৰ লগে লগে ইয়াৰ লগত আহে স্মাৰ্টফোন কানেক্টিং ডিভাইচটো আৰু লগতে আহে ইউৰিন টেষ্ট কৰা ষ্ট্ৰিপ গতিকে কি হয় ঘৰতে বহি আৰামত আমি আমাৰ সেই বেষ্ট ইণ্টাৰকোৰ্ছৰ দিনকেইটা প্ৰতিটো চাইকেলৰ কাৰণেই গম পাব মই ইনিটোৰ প্ৰডাক্টটো আৰামত ঘৰতেই বহি এমেজনৰ পৰা ল'লোঁ আপোনালোকে ইনিটোৰ ৱেবছাইটৰ পৰাও প্ৰডাক্টটো কিনিব পাৰিব খুব সহজকৈ কিনাৰ লগে লগে এইদৰে দুটা বক্স আহে এটা বক্সৰ ভিতৰত আহিছে এইদৰে ৱাৰেণ্টি কাৰ্ড ইউজাৰ গাইড মেনুৱেল এণ্ড মেইনলি এই ফাৰ্টিলিটি মনিটৰটো যোনটো আমি আমাৰ স্মাৰ্টফোনত কানেক্ট কৰি পেলাই নিজৰ ফাৰ্টিলিটি টেষ্ট কৰিব পাৰিম সেইদৰে আনটো বক্সত আহিছে এই ভেচেলটো সৰু প্লাষ্টিক ভেচেলটো যোনটোত আমি আমাৰ ইউৰিন ছেম্পল ল'ম আৰু তাৰ বাদে এয়া ইউৰিন টেষ্টিঙৰ ষ্ট্ৰেপছ অতি সহজকৈ ক'বলৈ গ'লে 4টা ছিম্পল ষ্টেপেৰে আমি ইনিটোৰ ব্যৱহাৰ কৰিব পাৰোঁ প্ৰথমে আমি ৰাতিপুৱাৰ প্ৰথম ইউৰিন ল'ম লৈ পেলাই এই বক্সটোৰ ভিতৰত থকা ইউৰিন ষ্ট্ৰিপখিনি এডাল লৈ পেলাই তাতে ডুবাই দিম তাৰ পাছত নিজৰ স্মাৰ্টফোনত এই ফাৰ্টিলিটি মনিটৰটো কানেক্ট কৰিলোঁ আৰু তাৰ পিছত ফাৰ্টিলিটি মনিটৰত সেই ইউৰিনৰ ষ্ট্ৰিপডাল ইনচাৰ্ট কৰি দিম
আৰু জাষ্ট 5 মিনিটতে আমি কম পাম যে আমাৰ ফার্টিলিটিৰ লেভেল কেনেকুৱা এই পার্টিকুলাৰ দিনটোৰ বাবে লো নে হাই নে পিক যদি রিজাল্ট লো হয় তার অর্থ এই যে আমি এতিয়াও সেই ফার্টাইল উইন্ডো পোৱাগৈ নাই ভৱিষ্যতে আমি আকৌ টেস্ট লোৱাটো দরকার যদি রিজাল্ট হাই হয় তার অর্থ এই যে আমার শরীরত এস্ট্রোজেনের পরিমাণ বাড়িবলে আরম্ভ করেছে তার মানে প্রতি অল্টারনেট ডে যদি ইন্টারকোর্সর প্ল্যান করো আমার প্রেগনেন্সির চান্স বহুত ইনক্রিজ হব আর যদি রিজাল্ট পিক তার মানে আমার শরীরত লিউটিনাইজিং হরমোন বহুত বাড়িবলে আরম্ভ করেছে আমি 24 পর 36 ঘন্টার ভিতরতেই অভিউলেট করিম গতিকে সেই দিনাই ইন্টারকোর্স করাটো দরকার চিকিৎসকৰ ওচৰলৈ গৈ ভেজাইনেল টেষ্টৰ সহায়েৰে নিজৰ অভিউলেশ্যনৰ দিনটো ঠিৰাং কৰা টেষ্টটোক ফলিকুলাৰ ষ্টাডি বুলি কয় এই ফলিকুলাৰ ষ্টাডিৰ কাৰণে এভৰি অল্টাৰনেট ডে বা প্ৰতিদিনাই চিকিৎসকৰ ওচৰলৈ সেই ভেজাইনেল টেষ্টটোৰ কাৰণে যাবলগীয়া হয় মই নিজৰ ক্ষেত্ৰতো এই প্ৰচেছটো বহুত কাম্বাৰ্চাম পাইছিলোঁ কাৰণ প্ৰতিদিনাই আপুনি চিকিৎসকৰ তাত ৱেইট কৰি টেষ্ট কৰাই ঘৰলৈ ঘূৰি আহি আকৌ ইণ্টাৰকোৰ্ছৰ প্লেন কৰাৰ একচুৱেলি কোনো মুড আৰু পেচেঞ্চ নাথাকে আৰু তাৰপিছত আহিলে ৰেগুলাৰ প্লাষ্টিক কিটবোৰ যোনবিলাকত দুডাল লাইন দেখুৱাই যোন দুডাল লাইনে কেতিয়াবা দুইডালেই পাতল হয় কেতিয়াবা দুইডালেই বহুত টেন্স হয় গতিকে এক্সেক্টলি ধৰিব নোৱাৰি যে মোৰ ফাৰ্টাইল ফেজ কোনটোনো বা এটা হ'লেও ফাৰ্টাইল দিন কোনটোনো হ'ব পাৰে গতিকে ইনিটোৱে একমাত্ৰ ডিভাইচ যাৰ দ্বাৰা গোটেই ৰিজাল্টখিনি অতি শুদ্ধকৈ আমি মোবাইলৰ এপতে জানিব পাৰোঁ যিহেতু ইনিটোৰ মোবাইল এপটোত আমি আমাৰ ডিটেইলছখিনি ধৰক লাষ্ট পিৰিয়ডৰ ডেট বয়স ইত্যাদি সোমোৱাৰ লগে লগে আমাক ই অট'মেটিকেলি ৰিমাইণ্ডাৰ দিবলৈ আৰম্ভ কৰে যে কোনদিনা কোনটো সময়ত আমি আমাৰ ইউৰিন টেষ্টটো কৰাটো দৰকাৰ আপোনালোকক মই এই ভিডিঅ'টোত আগতে জানিবলৈ দিয়াৰ দৰে এষ্ট্ৰোজেন হৰমন আমাৰ শৰীৰত ৰিলিজ হয় 3-4 দিন আগত আনহাতে লিউটিনাইজিং হৰমন ৰিলিজ হয় 24-36 ঘণ্টাৰ আগত গতিকে ইনিটোৱে একমাত্ৰ ডিভাইচ হয় যি এই দুইটা হৰমনকে তাৰ লেভেলটো শুদ্ধকৈ ষ্টাডি কৰে কৰি পেলাই আমাক শুদ্ধ ৰিজাল্টটো দিয়ে যে আমি কোনটো ফাৰ্টাইল উইণ্ডত আছোঁ আৰু সেইদিনা আমাৰ ফাৰ্টিলিটি কোনটো লেভেলত হাই নে পিক আৰু মোৰ আটাইতকৈ কোনটো কথা ভাল লাগে জানেনে ইনিটোৰ ব্যৱহাৰ কৰাৰ লগে লগে ইনিটোৰ এজন বিজ্ঞ ফাৰ্টিলিটি এক্সপাৰ্টে মোক মোৰ কনচেপশ্যন আৰু ফাৰ্টিলিটিৰ ওপৰত গাইড কৰে ইনিটোৰ টীমত থকা অসমীয়া বিশেষজ্ঞয়ো মোক ফাৰ্টিলিটিৰ ওপৰত গাইডেঞ্চ দি পেলাই বহুতো সহায় কৰিছে পি চি অ' ডি আৰু পি চি অ' এছ থকা মহিলাসকলৰ বাবে এইটো এটা সুখবৰ কাৰণ ই ইৰেগুলাৰ চাইকেলতো আপোনাৰ যিহেতু দুইটা হৰমনকে ই শুদ্ধকৈ মেজাৰ কৰে আপোনাক জনাব পাৰে যে আপোনাৰ ফাৰ্টাইল উইণ্ড' কোনটো হ'ব